নমস্কাৰ বন্ধু বান্ধৱীসকল, মই আপোনালোকক আকৌ এবাৰ স্বাগতম জনাইছোঁ আমাৰ ইউটিউব চেনেল জব ভেকেঞ্চিলৈ। আজি আমি কথা পাতিম পুৰবী ডেয়াৰীৰ গ্ৰেজুৱেশ্যন ষ্টুডেণ্টৰ কাৰণে যিটো পোষ্ট ওলাইছে তাৰ ওপৰত। আপোনালোকে এপ্লাই কৰিবৰ বাবে পোনপ্ৰথমে আপোনালোকৰ মোবাইলৰ ব্ৰাউজাৰ টাইপ কৰিব sorkarichakori.com SOR sorkarichakori.com। এয়া আমাৰ ৱেবছাইটৰ sorkarichakori.com-ৰ মেইন ইণ্টাৰফেচটো। ইয়াতে আপোনালোকে গোটেইবিলাক জব ভাগ কৰা আছে, চৰকাৰী জব, হেল্থ জব, ৰেলৱে, ডিফেন্স আৰু এক্সামৰ যিবিলাক এডমিট আছে এইটো ভাগত পাই যাব। তাৰপিছত অইল, NRL, ONGC, নন গভৰ্ণমেণ্ট বা প্ৰাইভেট জববিলাক, তাৰপিছত ষ্টেট গভৰ্ণমেণ্ট জব বা চেণ্ট্ৰেল গভৰ্ণমেণ্ট জব, ইয়াতে গোটেইখিনি ভাগ কৰাই আছে যাতে আপোনালোকৰ একো অসুবিধা নহয়। আজি আমি ক'বলৈ গৈ আছোঁ পুৰবী ডায়েৰী ভেকেঞ্চি আছাম 2021 এইটো যিটো আছে পোষ্ট তাৰ ওপৰত। ইয়াতে এইটো প্ৰথমতে পাই যাব, ইয়াতে ক্লিক কৰিব। এইটো হৈছে আপোনাৰ পুৰবী ডেয়াৰী ৰিক্ৰুটমেণ্টৰ যিটো আপোনাৰ এডুকেশ্যন কোৱালিফিকেশ্যনৰ লগতে গোটেই ডিটেইলছ আছে। এই পোষ্টটো আপোনালোকে আমাৰ ৱেবছাইটত গৈ ভিজিট কৰিব পাৰিব। পুৰবী ডায়েৰী ভেকেঞ্চি আছাম 2021। পুৰবী ডায়েৰী ইনভাইটিং ইণ্টাৰেষ্টেড এণ্ড এলিজিবল কেণ্ডিডেট ফৰ দেয়াৰ ভেকেঞ্চি ফৰ দ্য পোষ্ট অফ এছিষ্টেণ্ট মাৰ্কেটিং এণ্ড চেলছ এক্সিকিউটিভ প্ৰজেক্ট ইলেক্ট্ৰিকেল অল দ্য ডিটেইলছ অফ দ্য পোষ্ট এভেইলেবল হিয়াৰ। ইয়াতে তলত গোটেইখিনি ডিটেইলছ দিয়া আছে, মই আপোনালোকক জনাই আছোঁ। তাৰে আগতে আপোনালোকে এইটো দেখিছেনে, জইন আৱাৰ হোৱাটছআপ টেলিগ্ৰাম চেনেল। ইয়াতে ক্লিক কৰি আমাৰ হোৱাটছআপ গ্ৰুপ বা টেলিগ্ৰাম গ্ৰুপত জইন হ'ব পাৰিব আৰু ডেইলি বেচিছত জবৰ ফ্ৰী এলাৰ্ট পাই থাকিব। আহক আমি এতিয়া এই পোষ্টৰ আগলৈকে যাম। পুৰবী ডায়েৰী ভেকেঞ্চি ডিটেইলছ 2021। ইয়াতে আপোনাৰ প্ৰথম পোষ্টটোৱে হ'ল এছিষ্টেণ্ট মাৰ্কেটিং এণ্ড চেলছ। নম্বৰ অফ পোষ্ট আছে 3টা। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ গ্ৰেজুৱেট ফ্ৰম ৰিকগনাইজ ইউনিভাৰ্চিটি, আপোনালোকৰ গ্ৰেজুৱেট থাকিলে হৈ যাব। আৰু আপোনাৰ FMGCৰ পৰা 1 পৰা 3 বছৰৰ ভিতৰত এক্সপিৰিয়েঞ্চ থাকিব লাগিব। কম্পিউটাৰ স্কিলছ লাগিব, লেংগুৱেজ আপোনাৰ আছামিজ, ইংলিছ, হিন্দী। আৰু পে আপোনালোকে আমাৰ ৱেবছাইটত গৈ পেলাই চাই ল'ব পাৰিব। আৰু এজ লিমিট আছে আপোনাৰ 30 years 1 January 2021। However, age reduction up to 5 years may be given in the case of extraordinary outstanding candidates. Assistant মাৰ্কেটিং এণ্ড চেলছৰ যিটো আপোনাৰ পোষ্ট আছে তাৰ যিটো ইণ্টাৰভিউ হ'ব লগা ভেন্যু ডিটেইলছ এণ্ড ডেট আছে। যোৰহাটত আপোনাৰ 10 AM to 12 PM। ভেন্যু মুক্তি যুঁজাৰু ভৱন, KB ৰোড, নিয়াৰ বিগ বাজাৰ, যোৰহাট পিন 785001 আছাম। আৰু দ্বিতীয়তে আপোনাৰ বঙাইগাঁৱত যিটো হ'ব লগা আছে সেইটো 23 তাৰিখে হ'ব। আৰু টাইম অফ ৰেজিষ্ট্ৰেশ্যনৰ আছে আপোনাৰ 10 AM to 12 PM। আৰু ভেন্যু হ'ল আপোনাৰ হোটেল শিৱানী ষ্টেচন ৰোড, বঙাইগাঁও পিন 78330 আছাম। দ্বিতীয়তে আছে আপোনাৰ এক্সিকিউটিভ প্ৰজেক্ট ইলেক্ট্ৰিকেল। নম্বৰ অফ পোষ্ট আপোনাৰ এটাই আছে। এডুকেশ্যন কোৱালিফিকেশ্যন আপোনাৰ গ্ৰেজুৱেট, পষ্ট গ্ৰেজুৱেট ইন ইলেক্ট্ৰিকেল ইঞ্জিনিয়াৰিং। এক্সপিৰিয়েঞ্চ আপোনাৰ 4 বছৰ এক্সপিৰিয়েঞ্চ লাগিব। পে আপোনালোকে ইয়াতে চাই ল'ব পাৰে ভিডিঅ'টো পাউজ কৰি। এইটো এপ্ৰক্সিমেটলি আছে। এজ লিমিট আপোনাৰ 35 বছৰ বয়সৰ ওপৰ হ'ব নালাগিব 1 January 2021লৈকে। লোকেশ্যন আপোনাৰ গুৱাহাটী আৰু আনন্দ। এইটো ইণ্টাৰভিউ আপোনাৰ ৱাক ইন ইণ্টাৰভিউ হ'ব। ডেট আছে আপোনাৰ 28 তাৰিখ। টাইম অফ ৰেজিষ্ট্ৰেশ্যন 9 AM to 10:30 AM। ভেন্যু হ'ব অফিচ অফ দ্য ৱেষ্ট আছাম মিল্ক প্ৰডাক্ট কোঅপাৰেটিভ ইউনিয়ন লিমিটেড, পাঞ্জাবাৰী, গুৱাহাটী। ইয়াতে আছে আপোনাৰ হাউ টু এপ্লাই ফৰ পুৰবী ডায়েৰী ভেকেঞ্চি। ইয়াতে আপোনালোকে কোৱালিফিকেশ্যন চাৰ্টিফিকেট আপোনালোকে লৈ যাব লাগিব, এক্সপিৰিয়েঞ্চ চাৰ্টিফিকেট নিব লাগিব, এক চাৰ্টিফিকেটৰ কাৰণে এডমিট হৈ যাব সেইখন লৈ যাব লাগিব, আইডেণ্টিটি প্ৰুফ নিব লাগিব। আৰু যদি আপোনালোকৰ জব কৰি আছিলে তেতিয়াহ'লে লেটেষ্ট চেলাৰী ডিটেইলছটো আপোনালোকে লৈ যাব লাগিব। লগতে গোটেইবিলাকৰ চেল্ফ এটাষ্টেড কপি হ'ব লাগিব আৰু পাছপৰ্ট চাইজ ফটোগ্ৰাফ থাকিব লাগিব। তাৰপাছত আছে আপোনাৰ ইম্পৰ্টেণ্ট লিংকছ অফ পুৰবী ডায়েৰী ভেকেঞ্চি 2021। ইয়াতে দেখিছেনে এপ্লিকেশ্যন ফৰ্ম, যিখন আপুনি এপ্লিকেশ্যন ফৰ্মখন ফিল আপ কৰি ইণ্টাৰভিউ দিওঁতে আপোনাৰ লগত লৈ যাব লাগিব। ইয়াতে ক্লিক কৰিব। ইয়াতে ক্লিক কৰাৰ লগে লগে আপোনাৰ সেইখন ডাউনলোড হ'ব। মই আপোনালোকক দেখাই দি আছোঁ। এইখনে হৈছে এপ্লিকেশ্যন ফৰ্মখন। ৱেষ্ট আছাম মিল্ক প্ৰডাক্ট কোঅপাৰেটিভ ইউনিয়ন লিমিটেড, WAMUL, পাঞ্জাবাৰী, গুৱাহাটী। এপ্লিকেশ্যন ফৰ এমপ্লয়মেণ্ট এইখন ফিল আপ কৰি পেলাই আপুনি লগত লৈ যাব লাগিব। ইয়াৰে 4টা পেজ আছে। এই 4টা পেজ আপোনালোকে এই গোটেইখিনি ইয়াতে ডাউনলোড কৰি পেলাই প্ৰিণ্ট কৰি পেলাই ইয়াতে ফিল আপ কৰিব লাগিব। লগতে আপোনালোকৰ কোৱালিফিকেশ্যন যিখিনি ডকুমেণ্টছ মই কৈ দিছোঁ আগতে, সেই ডকুমেণ্টছখিনি আপোনালোকে লগত লৈ যাব লাগিব ইণ্টাৰভিউ টাইমত। তাৰপাছত আছে আপোনাৰ এডভাৰটাইজমেণ্ট ডিটেইলছ। ইয়াতে ক্লিক কৰিব। এডভাৰটাইজমেণ্ট ডিটেইলছত ক্লিক কৰাৰ লগে লগে আপুনি পুৰবী ডায়েৰী যিটো অফিচিয়েল ৱেবছাইট আছে তাত গৈ পাব। আৰু ইয়াতে আপোনালোকৰ যিখিনি ৰিক্ৰুইটমেণ্টৰ কাৰণে দিয়া আছে ডিটেইলছ সেইখিনি পঢ়ি চাব পাৰিব বা যিটো ৱেবছাইট আছে ইয়াৰ বিষয়ে জানিব পাৰিব। তো ধন্যবাদ বন্ধুসকল, আজিৰ ভিডিঅ'টোত ইমানেই আছিলে। যদি আপোনালোকৰ সহায় হৈছে ভিডিঅ'টো লাইক কৰিব, কমেণ্ট কৰিব আৰু শ্বেয়াৰ কৰিব নাপাহৰিব। লগতে এই যি আপোনালোকে লিংক দেখা পাইছে এইখিনি ইয়াত গৈ পেলাই আপোনালোকে এইবিলাকৰ যিবিলাক ৰিক্ৰুইটমেণ্ট আছে তাত গৈ পেলাই আপোনালোকে এপ্লাই কৰিব পাৰিব। আজিলৈ ইমানে। ধন্যবাদ বন্ধু।